আর পুনৰ ৰাজ্য ৰাজনীতিৰ খবৰ উভতি আহিছো। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰা সকলৰ সৈতে আমি থাকিম। ধুবুৰীত মনোনয়ন দাখিল কৰি এই মন্তব্য AIDF প্ৰধান বদৰুদ্দিন আজমলৰ। আজি বৃহৎ সংখ্যক সমৰ্থকক লগত লৈ ধুবুৰী সমষ্টিৰ বাবে মনোনয়ন দাখিল কৰে বদৰুদ্দিন আজমলে। আৰু মনোনয়ন দাখিলৰ মুহূৰ্তৰ দৃশ্য আমি দেখুৱাইছোঁ। আজি এনেদৰে যথেষ্ট সংখ্যক সমৰ্থকক লগত লৈ ধুবুৰী সমষ্টিৰ বাবে মনোনয়ন দাখিল কৰিছে বদৰুদ্দিন আজমলে। আৰু মনোনয়ন দাখিলৰ সময়তে তেওঁ মন্তব্য কৰে সাংবাদিকৰ আগত যে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰাসকলৰ সৈতে আমি থাকিম। যিহেতু AIDF আৰু কংগ্ৰেছৰ মিত্ৰতাক লৈ বহু ধৰণৰ চৰ্চা চলিছে, তাৰ মাজতে বদৰুদ্দিন আজমলে মন্তব্য কৰিছে যে নাগৰিকত্ব সংশোধনী বিধেয়কৰ যিসকলে বিৰোধিতা কৰিছে তেওঁলোকৰ সৈতে আমি থাকিম। কোনো মিত্রতা নাই, সকলের পলিসি কেতিয়া ডিক্লেয়ার করব মই শুনিছো। আজি বুঝি ইউনিয়নত সকলে ডিক্লেয়ার করব। আমি 11টা এড়িছো, আপনাদের সাকে কোক বোলে মঙ্গলদৈ কিয় এড়িলে, দাঁড়াও কিয় এড়িলে, আর আপনার কলিয়াবর কিয় এড়িলে, শিলচর কিয় এড়িলে, কংগ্রেসে কিছু ইলেকশন হয়ে আছে, ফাইট হবো।